炒全都。সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ আয়ুক্ত সচিব শ্ৰীযুক্ত শইকীয়া দেৱে এখনি গামোচা আৰু এখনি চেলেঙে তেখেতক সম্বৰ্ধনা জনাইছে আৰু অসম বিধানসভাৰ মাননীয় অধ্যক্ষ শ্ৰীযুত হেতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়ে এখনি শৰাইৰে তেখেতক সম্বৰ্ধনা আগবঢ়াইছে। সেই কামনা কৰি আগন্তুক দিনত অসমৰ বুকুত সকলো সময়তে শান্তি সম্প্ৰীতি ভাতৃত্ববোধৰ বন্ধ এইখিনি যদি আমি বজাই ৰাখিবই নোৱাৰো তে স্বৰ্গদূৰ মৰ্যাদা কেনেকে অটুট ৰাখিম, স্বৰ্গদূৰ আত্মাইতো কষ্ট পাব। আৰু আমি যদি সঁচাই শিক্ষিত, শিক্ষিত মানুহেতো কেতিয়াও সংঘাত নিবিচাৰে, শিক্ষিত মানুহে সদায় মানৱীয় উত্তাৰে উদ্বুদ্ধ হৈ মানৱ সমাজ নিৰ্মাণ কৰে, কষ্ট আৰু ত্যাগৰ যোগেদি আদৰ্শ প্ৰতিষ্ঠা কৰে আৰু কষ্ট আৰু ত্যাগৰ যোগেদি আস্থা আৰু বিশ্বাসৰ পাত্ৰ হয়। একেলগে থাকিব লাগিব, একেলগে থাকিলেহে আমি শক্তিশালী হওঁ। আমাৰ হাতত অমৰ বাণী অৰ্পণ কৰি গৈছে, মই ভাবোঁ সেই বাণীৰে আমি আগন্তুক দিনত উঠি অহা প্ৰজন্মক ভাল মানুহ হিচাপে, আদৰ্শ ব্যক্তি হিচাপে প্ৰতিষ্ঠা লাভ কৰাৰ ক্ষেত্ৰত সহায় কৰিব লাগিব। ধন্যবাদ, জয় আয়াম ভাৰত মা থাকি যায়। এফালে যেনেকৈ আমি যেতিয়া আমি গণতান্ত্ৰিক দেশ, আমাৰ প্ৰতিবাদ কৰাৰ নিশ্চিতভাৱে ইয়াত সুবিধা আছে, কাৰণ আমি গণতান্ত্ৰিক ব্যৱস্থাত সকলোকে সন্মান কৰাটো আমাৰ মূল কথা। কিন্তু বৰিষ্ঠসকলে যিটো বিচাৰে বাকীসকলে এইটো মানি লোৱাটো গণতান্ত্ৰিক এটা ধৰ্ম। মই ভাবোঁ যে আহোম ৰজাসকলৰ এই ৰাজত্বৰ এই কথাবিলাকৰ বাবেই নিশ্চিতভাৱে 600 বছৰ তেওঁলোকে একেলগে ৰাজত্ব কৰিব পাৰিছিল, যিটো ভাৰতবৰ্ষৰ কোনো ৰাজ্যৰ ৰজাৰ ক্ষেত্ৰত হোৱা নাছিল।